কেমছৰ সময় দৰ্শকক মই সুমন ভূমিকে স্বাগতম জনাইছো হয় সমগ্র অসমৰ লগতে দবকাটো বন্ধৰ প্ৰভাৱ পৰিছে প্ৰশাসনে বান্ধি দিয়া যিটো নিয়ম নতুন যিটো এছঅপি ইতিমধ্যে বলবৎ হৈছে দবকাত এক বজাৰ লগে লগে সকলো দোকান পাৰ বন্ধ হৈ গৈছে দুই বজাৰ লগে লগে কাৰ্ফিউ সকলো ব্যৱসায় প্ৰতিষ্ঠান সকলো বন্ধ হৈ গৈছে দবকাত এয়া মোৰ সহযোগী কেমেৰা পাৰ্চন দেৱা ৰয়ে সমগ্ৰ দৃশ্য আপোনালোকক দেখাব কোভিড নাইণ্টিনত যেনেকুৱা আক্ৰান্ত হৈছে মানুহ সেইকাৰণে যি গভৰ্ণমেণ্টে যি নিয়ম নীতি দিছে সেইটো অনুসৰি আমি চব দোকান পাত পোহাৰ হৈছে বন্ধ কৰি দিছোঁ এটা বজাত বন্ধ হৈ গৈছে এতিয়া লাহে লাহে আমি চব দোকানদাৰ ব্যৱসায়ী মানুহবিলাক লাহে লাহে ঘৰলৈ গৈ আছোঁ এই যিটো চৰকাৰে যিটো নিয়ম বান্ধি দিছে এই নিয়মত আপোনালোকে এনেইটো নিয়ম মানিবই লাগিব নহ'লে যেনেকুৱা মানুহ মৰি আছে চাৰিওফালে সেইকাৰণে সেইটো ভয়তো আমি চব মানে দোকান পাত সব মানে বন্ধ করে এটা লাহে লাহে ঘর গিয়ে আসবো এটা বাজাতে বন্ধ করি সরকারে যদি নিয়ম বাকি সব মানে বন্ধ করে লাহে লাহে ঘর গিয়ে আসবো এটা বাজাতে বন্ধ করি